हेलो फ्रेंड्स, वेलकम टू माय चैनल ट्रेंडी पप्पा। आज मैं क्या क्या अनबॉक्सिंग वीडियो लाइसो क्या क्या अनबॉक्सिंग करम क्या क्या मैं ऑर्डर दी क्या क्या कॉस्मेटिक क्राफ्टर बस्तु क्या क्या पासे तो आम चाहूँ और एट मैं एक कदम कि काम व्यस्त हो क्या मैं बनाय आसो कि बनाय आसो कमप्लीट हुआ ना इतने सीट देखा कैसे जान और बोल भिडिओ आरम्भ करूँ। यू आमजनर पर खोल ना बस्तु तो ओमेगा थ्री उल्टा के देखी सके मैं फ्रंट कैमेरा भिडिओ बन ओमेगा थ्री खा लगे यू आम बोन डेन्सिटिर कारण ब्रेन ब्रेनर कारण हेल्थर कारण हार्टर कारण स्किन बहुत क्या कभी कारण ओमेगा थ्री तो बहुत मानने एसेंसियल है आजिकल लगे आम इतने फिश अल थे खा पारे यू आम रेगुलर खाओ। नेक्स्ट तो चाह लू अमेज़नर पाइप काट स्टोन क्यों देखा पासी ना खुल इन मैं खुल कपड़ लगाम बहुत पेकिंग दी टाइप आई से गोल्ड कलर दिल इते बेले बेले कलरों पाए माल्टी कलरों पा जाए ब्लू सिल्वर एने बहुत क्या कभी कलर आस मैं तो यू कलर इन देखा इन तो मोर मोर आते लोकल मार्केट सौ तो पाए बट यू लंग काट तो मैं पा ना सरकार लो मोर कपड़ क्या कभी लगभगा इनखे आसे 250 आसे 250 ग्राम ठीक है भल लगे। यू आज मिशोर पर यू चाह लिखे यू धुनिया बेग आता मैं बेग अर्डर कर ग्रे कलर है देखी लो ग्रे कलर नह सके ह्वाइट धुनिया एट फेडार लगवा भल लगे यू ग्रे कलर नह मोर लाइट पोहर कारण बेले ह्वाइट देखा कि ह्वाइट नह अफ ह्वाइट कलर यू ग्रे कलर नह ढेर कागज पत्र बहुत क्या कभी दी पठाई से भल लगे यू ठंडा दिन यूज करें बहुत भल लगे पूरा गरम गरम एट अनुभव एने बस्तु ठंडा दिन बेसि भल लगे नुमार बस्तुबूर यू फेडार लगवा आसेण मैं लैसल मोर फेडार लगवा एने मोर बेग के ना यू मोर फास्ट एडल इतने लगे लग पारि एडाल दी लगे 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 स्लिंग बेग हो जा नलगाले हाथ लबरा जा पार्स टाइप यूज कर ब्लेक चुमक ना दे अलग आगते देखो जो पाइप काट स्टोन ये ब्लेकरे यू पाइप काट स्टोन सीटे इते दी आठा लगे दी सके यो ढेर कागज पत्र एकदम दी पठाई से एडल दी
ভাল লাগিছে বেগটো বহুত কম ৰেঞ্জত পোৱা গৈছে বহুত কম ৰেঞ্জত ভাল বেগ দুটা বেগ কম্বো অফাৰ ভাল লাগিছে এইটো বেগ এনেকুৱা মোৰ ব্লেকতো নাছিলে হোৱাইটতো নাছিলে এইটো ভাল লাগিছে এইটো পাৰ্টিৰ কৰিব পৰা যায় কিবা বিয়া চিয়াত লৈ গ'লে ভাল লাগিব এনেও ব্লেকটো মোৰ পাৰ্চনেলি বহুত ফেভাৰেট কালাৰ হয় ব্লেক বুলি ক'লে যিকোনো বস্তুৱে আৰু কোনো সুধিবই নালাগে ব্লেকত যদি আছে কোনো কথাই নাই এইটো হ'ল এইটো মামা আৰ্থৰ পৰা আহিছে এইটো মোৰ বেবীৰ কাৰণে দিছিলোঁ অফাৰ চলি আছিল তেতিয়া খোলাই নাই খুলি চাওঁ এইটো ফেচ ক্ৰীম হয় মামা আৰ্থৰ ফেচ ক্ৰীম চাগে উল্টা দেখিব চাগে কাৰণ মই ফ্ৰণ্ট কেমেৰাৰে ভিডিঅ' বনাই আছোঁ এইটো এইটোও চেম দুটা বাই ওৱান গেট ওৱান ফ্ৰী আছিলে এইটো ফেচ ক্ৰীম মামা আৰ্থৰ বস্তুবিলাক ভাল মই নিজেও ইউজ কৰোঁ কিবা কিবি আৰু এই দুটাও চেম এইটো বডি লোচন এই দুটা বডি লোচন বডি লোচন আমি বহুত ইউজ কৰোঁ এই স্কিনটো বহুত ড্ৰাই হৈ যায় ফেনত থাকিলে বা এনেকুৱা ইয়াতে অসমত এনেকুৱা নহয় অসমত অকণমান মতলব নেচাৰেল ময়শ্চাৰাইজাৰটো থাকিয়ে কিন্তু ইয়াতে আমাৰ ইমান গৰম বহুত মানে ড্ৰাই হৈ যায় স্কিন এইটো এই দুটা অফাৰ চাগে চলি আছে এতিয়াও ল'ব পাৰিব ল'ব মন কৰিলে আৰু ইয়াৰে 2023লৈকে আছে এইটো দেখিব উল্টাকৈ দেখিব দেখাই নাযায় এতিয়া আনবক্সিং এইখিনিয়ে আছিল এইখিনি আহি পালে আৰু কিবা কিবি আহিব এতিয়া কথাটো হ'ল মই এইকেইদিন কি বনাই আছোঁ বস্তুটো এতিয়ালৈকে বনোৱা হোৱা নাই কিন্তু মই আপোনালোকক দেখাম মোৰ বিৰাট মন যায় আছে আপোনালোকক দেখাবৰ কাৰণে সেইটো হ'ল মই এখন শাড়ী বনাই আছোঁ হাত হেণ্ডৱৰ্ক কৰা এখন শাড়ী বনাই আছোঁ গুজৰাটী ষ্টিচ ইউজ কৰি পেলাই শাড়ীখন এতিয়ালৈকে কমপ্লিট হোৱাই নাই টাইমে দিব নোৱাৰোঁ কাম কৰিবৰ কাৰণে শাড়ীখন হৈছে এইখন বনাই আছোঁ হোৱা নাই হ'লে ভালকৈ দেখাম পিকক ডিজাইন দিছিলোঁ হ'লে আপোনালোকক ভালকৈ দেখাম এইখন শাড়ী বনাইছিলোঁ মোৰ ইয়াতে ইম্পৰ্টেণ্ট চিল্ক হয় এই ইম্পৰ্টেণ্ট চিল্ক হয় এইখন এইখনৰ ওপৰত ভালকৈ আপোনালোকক এইখন দেখাম প্ৰথমতে হৈ লওক এইখন এইখনৰ ওপৰত যদি আপোনালোকৰ কিবা মানে ভিডিঅ' চাব লগা মানে কেনেকৈ কৰিছোঁ মটিভটো কিবা কিবি যদি লাগে আপোনালোকে মোক কমেণ্ট কৰি জনাব মই একদম ডিটেইলছত ভিডিঅ'টো বনাই দিম বাকী এইখিনিয়ে এইখন হ'ব আৰু 4-5 দিনৰ ভিতৰত হৈ যাব চেষ্টা চলাই আছোঁ নতুন মাহত আৰু নতুন প্ৰজেক্ট আছে বাকী কৰিবৰ কাৰণে তাকে এইটো হ'লে সোনকালে সেইটো আৰম্ভ কৰিব পাৰিম আজিলৈকে এইখিনিয়ে ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত থেংক ইউ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'বোৰ চাই যদি ভাল লাগিছে লাইক কৰি দিব আৰু বেল বাটনটো প্ৰেছ কৰি দিব থেংক ইউ